অসমকন্যা লাভলিনাৰ স্বৰ্ণজয় আজৰি আনিলে মহিলা বিশ্ব বক্সিং চেম্পিয়নশ্বিপৰ পৰা স্বৰ্ণ পদক পুনৰ অসমীয়াই বিশ্বৰ বুকুত উজ্বলাই তুলিলে অদম্য লাভলিনাই আইবা মহিলা বিশ্ব বক্সিং চেম্পিয়নশ্বিপত দুৰন্ত প্ৰদৰ্শনেৰে ইতিহাস ৰচনা কৰিলে অসমকন্যা লাভলিনা বৰগোহাঁই অভিনন্দন লাভলিনা তোমাৰ এই অভূতপূৰ্ব বিজয়ে সমগ্ৰ দেশবাসীৰ লগতে অসমবাসীকো গৌৰৱান্বিত কৰিছে তুমি এই দুৰ্বাৰ গতিৰে আগুৱাই গৈ থাকা ইটোৰ পিছত কৃত পদক জয়ী কৰি দি যোৱা আমাক অনাবিল আনন্দ আজি আমি সকলো অত্যন্ত আনন্দিত আৰু উৎফুল্লিত হৈ পৰিছোঁ তোমাৰ অফুৰন্ত সাহস আৰু প্ৰচেষ্টাৰ নথৈ শলাগিছোঁ অসম্ভৱক সম্ভৱ কৰি অসমীয়াইক দিছা তুমি বিৰল উপহাৰ লাভলিনা তোমাৰ সাফল্যই প্ৰতিজন নৱপ্ৰজন্মক দিছে সাহস আৰু প্ৰেৰণা তোমাৰ আদৰ্শৰে নিমজ্জিত হওঁ অসমীয়াইৰ প্ৰতিজন সন্তান স্বাভিমানী অসমীয়াই আজি তোমাক লৈ গৌৰৱ কৰিছে অসমকন্যা লাভলিনা তুমি এনেদৰে আগুৱাই গৈ থাকা আজিৰ এই আনন্দৰ সময়ত আমি DA365ৰ তৰফৰ পৰাও তোমালৈ যাচিছোঁ অলেখ অযুত শুভকামনা প্ৰত্যাহ্বানৰ কোফৰাই তুমি লৈ আহিবা সাফল্যৰ আন এক বতৰা লাভলিনা তুমি অনন্য News Desk Report, DA365.